हेलो गाइस, ভালনে সকলোৰে আখা কৰো সকলোৱে ভালে আছে। মই আজি আপোনালোকৰ ওচৰলৈ মোৰ নতুন ভিডিঅ' এটি লৈ আহিছোঁ। আজি মই বনাম ৰঙালাওৰ গুটিৰে পনীৰৰ আঞ্জা। সিদিনাখন বনাইছিলোঁ, সিদিনাখন ৰঙালাওৰ গুটিৰে মাছৰ আঞ্জা বনাইছিলোঁ। আজি বনাম মই পনীৰ। বলক মই মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখিনি বনাবৰ বাবে মই লৈছোঁ 300 গ্ৰাম পনীৰ, নহৰু এটা, কেঁচা জলকীয়া দুটা, এটা পিঁয়াজ আদা এটুকুৰ আৰু বিলাহী। আদা নহৰুখিনি মই পেষ্ট কৰি ল'ব লাগিব। পেষ্ট কৰি ল'ম আৰু এয়া হৈছে ৰঙালাও গুটিৰ পেষ্ট। ৰঙালাও গুটিৰ বনোৱা পেষ্টখিনিৰ ভিডিঅ' মই আজি কৰা নাই, কাৰণ মই সিদিনা মাছৰ আঞ্জাটো বনাওঁতে ভিডিঅ'টো কৰি দেখাইছিলোঁ কেনেকৈ গুটিখিনিৰ পৰা এই পেষ্টখিনি উলিয়াই লৈছিলোঁ। তো আপোনালোকে গৈ পেলাই মোৰ সেই ভিডিঅ'টো চাব পাৰে। তলত মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম, আপোনালোকে তাত গৈ পেলাই চাব। আজি আৰু এইখিনি মই কৰা নাই, আজি কেনেকৈ বনাওঁ পনীৰৰ আঞ্জাটো সেইখিনিয়ে দেখাম। অলপ এতিয়া মই ইয়াক গেছৰ ওপৰত কেৰাহীটো বহাই দিছোঁ। এইখিনি গৰম হৈছে, কেৰাহী গৰম হোৱাৰ লগে লগে মই মিঠাতেল দি দিছোঁ। এতিয়া তেলখিনি গৰম হ'ব লাগিব। তেলখিনি গৰম হৈ আহিছে, তেলখিনি গৰম হোৱাৰ লগে লগে মই প্ৰথমতে পনীৰখিনি অকণমান সময় ফ্ৰাই কৰি ল'ম। কিছুমানে ফ্ৰাই নকৰাকৈও দি বনায়, কিন্তু মই ফ্ৰাই কৰি ল'ম। কেৰাহীটোত মই পনীৰখিনি দি দিছোঁ। মোৰ পনীৰখিনি ফ্ৰাই হৈ আহিছে, হৈয়ে গ'ল ফ্ৰাই। এতিয়া মই এইখিনি কেৰাহীটোৰ পৰা উঠাই ল'ম। এতিয়া পিঁয়াজ দি দিছোঁ মই কেৰাহীটোত, কেঁচা জলকীয়া দুটা দি দিছোঁ। এইখিনি অকণমান ৰঙচুৱা হোৱালৈকে মই ভাজি লৈছোঁ। এতিয়া মই ইয়াতে কাটি থোৱা বিলাহীটো দি দিছোঁ। পিচি লোৱা নহৰু আদা এইখিনি দি দিলোঁ। পিচি লোৱা আদা নহৰুখিনি অকণমান সময় ভাজি ল'ম। এতিয়া মই ইয়াত নিমখ দি দিছোঁ, নিমখ সোৱাদ অনুযায়ী দি দিছোঁ এচামুচ নিমখ। হালধি গুড়ি দিম, এয়া এচামুচ হালধি গুড়ি। রানী রানী বলতে পারো।
বিলাইখিনি ধুনিয়াকৈ গলি গৈছে। তাৰপিছত মই ইয়াতে জিৰা আৰু ধনিয়া গুড়িখিনি দি দিম। এতিয়া মই এইখিনি অকণমান লৰাই দিম যাতে মছলাখিনি ধুনীয়াকৈ মিক্স হৈ যায়। এতিয়া মই পেষ্ট কৰি থৈ এতিয়া আগতে বইল কৰি লৈছোঁ। বইল কৰি লোৱা গুটিৰ ৰঙালাও গুটিৰ পেষ্টখিনি দি দিছোঁ। আজি আৰু মই ৰঙালাও গুটি বনোৱা পেষ্ট বনোৱা বইল কৰি লোৱা ভিডিঅ' দিয়া নাই। আপোনালোকে এইখিনি আগৰ মোৰ মাছৰ ভিডিঅ'টোত গৈ পেলাই চাই ল'ব। এতিয়া মই ইয়াতে অকণমান পনীৰ মছলা দি দিছোঁ। এতিয়া মছলাখিনি মই হেতাখনেৰে লৰাই দিছোঁ। এইখিনি অকণমান উতলিব দিব লাগিব। আৰু ইয়াতে ভাজি থোৱা পনীৰখিনি মই দি দিছোঁ। পনীৰখিনি দি দিলোঁ। ধুনীয়াকৈ উতলিব ধৰিছে মোৰ আঞ্জাখন, দেখিবলৈও ধুনীয়া হৈছে। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাব। ধুনীয়া হৈছে, যদি ভাল লাগিছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এতিয়া মই এইখিনি বাতি এটাত নমাই থ'ম। হৈ গ'ল ৰঙালাওৰ গুটিৰে বনোৱা মোৰ পনীৰৰ আঞ্জা। আপোনালোকেও ট্ৰাই কৰি চাব, যদি আপোনালোকে বনাই পোৱা নাই আশা কৰোঁ সকলোৱে ভাল পাব। ৰেডি হৈ গ'ল আজিলৈ। সকলোকে ধন্যবাদ, বাই বাই।